যি সময়তে ৰাজ্যখনত সম্প্ৰীতিৰ বাতাবৰণ শেষ হবলৈ গৈ আছে তেনে সময়তে বঙাইগাঁও জিলাৰ এক নম্বৰ জাওবাৰীত পঞ্চাশ বছৰীয়া কৃষি সমবায় সমিতিৰ সোণালী জয়ন্তী বৰ্ষ পালন কৰি আছে। ঊনৈছশ চৌসত্তৰ চনত জন্ম হোৱা জাওবাৰী কৃষি সমবায় সমিতিয়ে পাঁচ হেক্টৰ কৃষিভূমিত বাৱন্নটা পৰিয়ালে একেলগে বিভিন্ন খেতি কৰি আছে। শালি ধান, সৰিয়হ, আলু তথা আন আন খেতি একেলগে কৰে। প্ৰায় দুবছৰ ধৰি চৰকাৰীভাৱে সামান্য সাহাৰ্য পাই আছে আৰু কে ভি কে খেতি কৰাৰ সময়ত বিভিন্ন দিহা পৰামৰ্শ দিয়াত এই বছৰ কৰা বিৰাল্লিছ বিঘা মাটিত আশা কৰা ধৰণে ফলন হৈছে। সোণালী জয়ন্তী বৰ্ষ উপলক্ষে পুৱা পতাকা উত্তোলন, নাম কীৰ্তন, ভাগৱত পাঠ আৰু প্ৰীতিভোজৰো আয়োজন কৰা হয়। এক নম্বৰ জাওবাৰী গাঁৱৰ লোকে সমূহীয়াভাৱে কৃষি সমবায় খুলি এক নিদৰ্শন দাঙি ধৰিছে। সমবায় খেতি ভালেই হয়। আমাৰ আজি মোটামুটি পঞ্চাশ বছৰ ইয়াতে ধানৰ খেতি কৰি আছো। চল্লিশজন সদস্যৰ মাজত কোনো আমাৰ হাই কাজিয়া নাই, সুন্দৰ মিলি জুলি চলি আছো। এই আমি যিখিনি সুবিধা পাইছো আপোনাৰ কে বি কেৰ আণ্ডাৰৰ পৰা, এই যে জহা ৰাইচ মিলৰ পৰা আমি যথেষ্ট সুবিধা পাইছো। এতিয়া আমি যিখিনি খেতি কৰোঁ মোটামুটি আমাক পঁয়চল্লিছ বিঘামান মাটিৰ কঠীয়াটো এনে দিয়ে আৰু সাৰ পানী দিয়ে, ঔষধ পানী দিয়ে, বাকী ইমানে। এই টোটেল বিয়াল্লিছ বিঘা, সেইটো আপোনাৰ নিমলি, এইটো যিটো দেখি আছে এইটো আপোনাৰ নিমলি। কেনেকুৱা হৈছে খেতি? যোৱা বছৰত কৰি বাৰ ভাল হৈছে, এইবাৰ কিন্তু যি দেখিছোঁ গোটেই অসমত যেনেকৈ জ্বলি গৈছে আপোনালোকৰতো দেখিছে। আমাৰ এইখিনিত আমাৰ জ্বলা নাই, তেওঁলোকৰ সহায়ৰ কাৰণে এইখিনি হয়তো আমাৰ উপকাৰ হৈছে। মোটামুটি নাই, আমাৰ এখন গাঁও উন্নয়ন আছে, গাঁও উন্নয়ন সমবায় গোটেইখিনি লক্ষী লগ লাগি আপোনাৰ আমি দৌল পূজা কৰোঁ, আপোনাৰ আই বিজেকী দিওঁ, ইমানে কৃষ্ণ জন্মাষ্টমী অষ্টমী পালন কৰোঁ, ইমানে। কিমান আপোনাৰ নাম? এই আপোনাৰ এই অনুষ্ঠানত কিমান চনৰ পৰা চলি আছে? আগৰ পৰা চলি আছোঁ, আঠচল্লিছ চনৰ পৰা। কেনেকুৱা অনুভৱ হৈছে, কেনেকুৱা লাগিছে আজি? ভাল লাগিছে। এক নং জাওবাৰী আমাৰ কৃষি সমবায় এখনৰ ঊনৈছশ চৌসত্তৰ চনত জন্ম হৈছিল আৰু আজি ধৰক দুহেজাৰ চৌব্বিছ চনত আমাৰ সোণালী জয়ন্তী বৰ্ষ। গতিকে সোণালী জয়ন্তী বৰ্ষ উৎসৱ আমি আজি পালন কৰিবলৈ ওলাইছোঁ আৰু পালন কৰি আছোঁ। আমাৰ প্ৰথম কাৰ্যসূচী গৈছে আপোনাৰ পতাকা উত্তোলন, তাৰপিছত গৈছে বন্তি প্ৰজ্বলন, এতিয়া চলি আছে আমাৰ নাম প্ৰসংগ, ইয়াৰ পিছত আছে আমাৰ প্ৰীতিভোজ। আমি আগত আছিল প্ৰথম বান্নগৰ, তাৰপিছত এতিয়া আছোঁ আমি ষোল্লঘৰ পৰিয়াল। চৰকাৰীভাৱে আজি দুবছৰ আগৰ পৰা আমি অলপ বীজ সাৰ এইবিলাক পাই আছোঁ। কে ভি কে আমাক বিধান দিছে, সাৰ দিছে আৰু আগন্তুক আমাক সৰিয়হৰ বিধান দিব। পঞ্চাশ বছৰ ভাল লাগছে আমাৰ, নাম চাম ৰাইজে গাই আছে, খিচাৰী তৈয়াৰ কৰা হৈছে, সমূহ ৰাইজে লগ লাগছে। আজি বিৰাট এটা আনন্দৰ দিন আৰু যেনেকে মানে চলি আছে নৱপ্ৰজন্মক কি আহ্বান জনাব আৰু আগক লগি এনেকে চলি যাওক, ভৱিষ্যত আহক। খেতি বাতি এনেকে ধান খেতি হৈছে, তাৰপাছত আলু খেতি কৰিছে, তাৰপাছত বেহৰৰ খেতি কৰিছে। এইবাৰ আৰু পঞ্চাছ বছৰ মানে সোণালী জয়ন্তী পাতিছে আৰু সেইকাৰণে মানে আৰু আমি গোটেই নামখিনি আহি ইয়াতে উপস্থিত। আপোনালোকে নিজেই খেতি কৰে? নিজেও কৰোঁ, অলপ অলপ ভাগে দিছে না, অলপ অলপ খেতি কৰবা আৰু গোটেইখিনি আমি সমবায় হিচাপে কৰোঁ আৰু যিখিনি দিছে সেইখিনি আমি ৰাইজৰ গোটেই একেলগে আমি খেতিখন
যিকোনো খেতিয়ে হওক মানে একেলগে সমবায় আৰু সমবায় বেছি আমাৰ শালি খেতি হয় তাৰপিছত মাহ তিচি গোটেইটোৱে কৰা হয় আলু খেতিও এবাৰ মানে উৎপাদন হৈছে আৰু কমেই পাইছে চনটো কমেই 50 বছৰত ধৰি দিলে 1974ত আৰম্ভ হৈছিল অনুষ্ঠানখন আমাৰ শহুৰ দেউতাসকলে কৰিছিল আৰু আপোনালোকে কৰি আছে সেই পৰম্পৰা এতিয়া আমি মানে বংশানুক্ৰমে চলি আছে সময় ভিত্তিক মানিকপুৰৰ পৰা আব্দুল সুবহান আলীৰ ৰিপৰ্ট অসম টুডে।